ক্ষমা কৰিবা সখী এয়া মাত্ৰ নিৰ্বোধ ধেমালিহে সখী তুমি মোক বেয়া পালা পিছে তুমিওতো নিদিলা মোক প্ৰশ্নৰ সমিধান কিহৰ সমিধান কিয় সেই ৰাজ চৈতানত অকলে অকলে তাৰ কথা ভাবিছিলা কোন সেই সপোনৰ সুন্দৰ কোন সপোন হয় সখী কিন্তু কোনো ৰাজকোঁৱৰৰ নহয় জানা সখী আজি মোৰ সুবাহু সুচক্ষ লৰিছিল সকলে আৰু কেইবাদিনৰ পৰা দেখিছো মই কিছুমান অদ্ভুত সপোন ৰাজনন্দিনী সপোনৰ কথা জ্ঞানীজন নহয় বিচলিত শুনা এয়াতো মই দুৰ্বল মনৰ ধাৰণা গতিকে ব'লা আমাৰ গৃহে মোৰ পিতৃ সময় তুমি এই বিষয়ে আলোচনা কৰিবা তুমি মানসিক শক্তি পাবা ৰাজনন্দিনী তাৰ মানে আজি মোক তোমালোকৰ নপুবনলৈ নিবলৈহে কথাটো ক্লিয়াৰ ক'ব জোৱাই পক্ষীক ধৰি কি তোমাৰ মোলে মনত পৰা নাছিল সখী ৰাজনন্দিনী সখী তোমাৰ কথা প্ৰায় প্ৰতিদিনেই মোৰ মনত পৰে কিন্তু মনত সংকোচ হয় সখী সংকোচ তুমি ক'লা দৈত্যৰাজ বৃক্ষ পৰ্বত আলাসল আৰু সেই ৰাজ্যৰ ৰাজনন্দিনী শত দাস দাসী তোমাৰ চৰণ সেৱা কৰিবলৈ সদা হস্ত অন্যহাতে চৰিত্ৰ ব্ৰাহ্মণ কন্যাময় দেৱচাৰী তোমাৰ আৰু মোৰ মাজত আকাশ পাতাল প্ৰভেদ আছে ৰাজনন্দিনী সেয়েহে ভাৰসাম্যতা ৰক্ষা কৰিছিলোঁ মই সেইবাবে মই সখী বুলি তোমাক কৰোঁতে সম্বোধন ৰাজনন্দিনী অথবা ৰাজকুমাৰী বুলি তুমি মোক দিছা প্ৰত্যুত্তৰ জানা সখীতো নাই কোনো জাতিৰ ভেদ নাই কোনো উচ্চ নিচ ধনী দুখীয়াৰ মাথো প্ৰয়োজন আত্মাৰ মিলন সখী বোলা আমাৰ আতিথ্য তুমি পৰিপাত ৰহত তাৰ পাছে দুয়োজন তোমালোকৰ গৃহে চৰণ স্পৰ্শ কৰি গুৰুদেৱ শুক্ৰাচাৰ্যৰ ধন্য হ'বই শৰ্মিষ্ঠাৰ জীৱন ব'লা সখী ব'লা তাৰ পাছত যাম দুয়ো উপবনৰ দিশে উপবনৰ দিশে দৰ্শন কৰি উপবনৰ সেই নান্দনিক দৃশ্য আনন্দ লভিম আমি অপৰাহ্ন বেলা ব'লা সখী ব'লা নিৰ্মল জলৰাশি তাত কেনে কৰিবলৈ মোৰ বৰ মন গৈছে কিন্তু সখী নানিলো যে আমি অন্য বস্ত্ৰ তেনেস্থলত এৰি সমাপনৰ পাছত কি বস্ত্ৰ কৰিব পৰিধান অন্য হাতে ভিজা বস্ত্ৰেটো আমাৰ প্ৰত্যাৱৰ্তন অসম্ভৱ সখী অসম্ভৱ সখী তুমিও যে তেনে আছলি সখী বস্ত্ৰ নানি
পাৰিলো বুলি এই সুন্দৰ আবেলিটোকে আমি ব্যৰ্থ কৰি শুনা সখী কুকি ভ্ৰমণা আৰু বিহগী মধুৰ গুঞ্জনৰ বাদে চেনি চোৱা চেনি দেখিব তুমি জনশূন্য অন্য হাতে কোনো পুৰুষৰো ইয়াত নঘটে আগমন তাৰ মানে তুমি কি ক'ব খুজিছা খুলি ধুই গাৰ্ভস্থ সৰোবৰৰ পাৰতে বিপক্ষনা হৈ কেলি কৰো বলা নিৰ্মঞ্চলত তুমি কেনে দেখা সখী তুমি কেনে দেখা তুমি ঠিকে কৈছা সখী তোমাৰ মোৰ ব্যক্তি ইয়াততো অন্য কোনো নাই গতিকে সৰোবৰৰ পাৰতে বস্ত্ৰ খুলি সখী কেনেকৈ আনন্দ ল'ব নিৰ্মঞ্চলত বলা সখী বস্ত্র ধুয়া জলততে কন্যা দুয়ো উলঙ্গতে নামিলে আনন্দিত হই বস্ত্র ধুয়া জলততে কন্যা দুয়ো উলঙ্গতে নামিলে আনন্দিত মনমোহা পারুমানা অতিকে নির্মলা জালা মনমোহা যদি দেখে আমার দিনে অবস্থা কি হবো আমিও যাও আপন নিবাসে সখী দেৱযানী স্তব্ধ নীলাজিনী সখী বুলি তই মোক নকৰিবি সম্বোধন অনাৰ্য বৰবৰ হৈ পৰিধান কৰা বস্ত্ৰ তই ব্ৰাহ্মণ কন্যাৰ এতিয়া মই কি বস্ত্ৰ কৰি পৰিধান তুমি কি কৈছা সখী মই তোমাৰ বস্ত্ৰহে কৰিলো পৰিধান সখী তাৰ বাবে তুমি মোক ক্ষমা কৰিবা খুলিছে মই তোমাৰ বস্ত্ৰ তুমি কৰা পৰিধান নাই অনাৰ্য কন্যাৰ দেহ স্পৰ্শত অসুচিব বস্ত্ৰ মই কদাপিতো নকৰি পৰিধান লাগিব মোক এতিয়া অন্যৰে নতুন বস্ত্ৰ আৰু আনটোৰ ইমান চৰিত্ৰ সবাৰে পূজ্য ব্ৰাহ্মণ কন্যাৰ বস্ত্ৰ তই কৰ পৰিধান ৰাক্ষসী হৈ এই সাহস তই ক'ত পালি গণপুত্ৰী বুলি ধৈৰ্য ধৰি আৰু মই নকৰিম ভাজ্য কি কৰিবি অসভ্য নীলাজী ৰাক্ষসী শ্ৰী ব্ৰাহ্মণৰ পদ সেৱা কৰাই জগতৰ ধৰ্ম শ্ৰী ব্ৰাহ্মণ কন্যাৰ বস্ত্ৰ পৰিধান কৰি অক্ষমনীয় অপৰাধ কৰি পুলিচে তই এনে কৰিব পাৰি তোৰ পপীয়া মুখত হতবাৰ মই কৰিব নাখাওঁ
ধৰি কথা নকবি জানো ভালদৰে মই তোৰ জাতিৰ পৰিচয় বেদৰ বাক্য বুলি মিছাত সঁচা কৰি বৈশ্য সত্য ক্ষত্ৰিয়কে কৰি প্ৰতাৰণা আশ্ৰয় গ্ৰহণ কৰি ভিক্ষাবৃত্তিৰ তহঁতেহে ক্ষুধাৰ অন্ন কৰিছ আৰু যি কষ্টৰ বাবে তহঁতে কৰিছ মোক অকল তিৰস্কাৰ সংশীৰ যাত্ৰাভিমানী নীলাজী ব্ৰাহ্মণী নহয় জানো এয়া দান মোৰ পিতৃ বৃষপৰ্বা নৃপতি আৰু তাৰ পাছত দৈত্য কুলকে তহঁতি কৰিছ হীন বুলি নীচ বুলি অত তিৰস্কাৰ যি ব্ৰহ্ম তেজৰ বাবে তই কৰিছ অত অহংকাৰ খিৰে বৈ থকা সেই শোণিত ধাৰ তাৰ যেতিয়া তোৰ পিতৃয়ে দেৱকুলৰ আসন হেৰুৱাই অৰণ্যে আশ্ৰয়ৰ বাবে কৰিছিল ভ্ৰমণ মোৰ পিতৃয়ে দিছিলে সকলো এতিয়া দৈত্য কুলত প্ৰাণ প্ৰৱৰ্তাই দৈত্যকে কৰক তহঁতি Look at it,